সাংবাদিক বিপুল বৰ্মনে আমাক জনাইছিল যে বাতিল কৰা হৈছে কলকাতাৰ পৰা অহা বিমান আঠখনকৈ বিমান বাতিল কৰা হৈছে বতৰৰ বাবেও বাতিল কৰা হৈছে 27 মেলৈকে বন্ধ কলকাতা বিমান বন্দৰ বিজয়বাৰৰ পৰা অহা বিমান বাতিল কৰা হৈছে কলকাতা বিমান বন্দৰ বন্ধ তাত ইতিমধ্যে পানী হোৱা বুলি জানিব পৰা গৈছে গতিকে 27 মেলৈকে বন্ধ থাকিব কলকাতা বিমান বন্দৰ বিজয়বাৰৰ পৰা অহা বিমান বাতিল কৰা হৈছে দিল্লীৰ পৰা গুৱাহাটীত উপস্থিত হৈছে ইতিমধ্যে ইন্ডিগো বিমান আজিৰ পৰা আৰম্ভ ঘৰুৱা বিমান সেৱা আমাক সকলো খবৰ আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনে ইতিমধ্যে জনাইছে যে যেতিয়া বিমান আহি পাবহি তার পাশতে কিছু প্রপত্র পূরণ করা হব আর সেই প্রপত্র সমূহ থাকিব যাত্রী যাত্রী আহিব যাত্রীগার সবিশেষ যাত্রীগী কোরপা আহিছিল কত আছিল কিয় গৈছিল আর বর্তমান কলে ঘুরি আহিছে বা সংস্পর্শলে কোন কোন আহিছে পরিয়ালত কিমান সংখ্যক লোক আছে সকল এই প্রপত্র থাকিব সেই প্রপত্র পূরণ করব আর জমা দিব লাগিব তার পরবর্তী সময় কোয়ারেন্টিনলে লৈ যোৱা হব আর এই মুহূর্তে সংযুক্ত হয়েছো পুনের এবার আমার জ্যেষ্ঠ সাংবাদিক বিপুল বর্মনের সঙ্গে বিপুল বর্মন যেহেতু আপনি আমার শেহতিয়াকে সকলখিন খবর জানাইছে ইতিমধ্যে আমি বিমান কেখন বাতিল হয়েছে সেও আমি সবিশেষ জানাই গেছো যে কলকাতার পৰা অহা বিমান বাতিল করা হয়েছে বতরের বাবে বিজয়বাড়া বিমান বাতিল হয়েছে আর শেহতিয়াকৈ দিল্লির পৰা গুৱাহাটী ইতিমধ্যে ইন্ডিগো বিমান উপস্থিত হয়েছে এতিয়া যিখিনি খবর আপনার হাতত আছে আমি জানিব বিচাৰিম পাপৰিয়া এই মুহূৰ্তত যেহেতু আপুনি কৈছে যে নতুন দিল্লীৰ পৰা ইন্ডিগো বিমান গুৱাহাটীত আহি অৱতৰণ কৰিছিলে গুৱাহাটী বৰজাৰ যি গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত আৰু তাৰ পৰাই যিসকল বিমান যাত্ৰী তেওঁলোকে বাহিৰলৈ ওলাই আহি তেওঁলোকে ইয়াতে প্ৰপত্ৰ ফিল আপ কৰি বাছত উঠিছিলে বাছ এই বাছ অসম ৰাজ্যিক পৰিবহণ নিগমৰ ফালৰ পৰা এছ টি চিৰ ফালৰ পৰা যোগান ধৰা হৈছে আৰু এই যিটো আজিৰ পৰা বিমান সেৱা আৰম্ভ কৰিছে যাত্ৰী দেখিছে যে আমাৰ কেমেৰা পাৰ্চন হিতেশ ডেকাই দেখুৱাইছে যে তেওঁলোকে ভিতৰৰ পৰা ওলাই আহি এই ধরনের বাহিরত নিজের নিজের প্রপত্রসমূহ ফিল আপ করে আছে তারপরা ইয়াত বাসর ব্যবস্থা করেছে আর সেই বাসে হোটেললৈ যাব আর হোটেলতে সোয়াইপ টেস্ট করে তারপর ফলাফল গধূলি ভাগত দিব বলে প্রশাসনের লোকে আমাক জানাইছে ইয়াতে যে এস টি সির এম ডি আনন্দ প্রকাশ তিওয়ারি বা আমার জেলা উপায়ুক্ত বিশ্বজিৎ পেগু আদি করে যে আরক্ষী প্রশাসনের ফলের পর বা প্রশাসনের ফলের পর সকল শীর্ষ বিষয়া শীর্ষ আরক্ষী বিষয়া সকলবর উপস্থিত আছে মুঠৰ ওপৰত এক আজিৰ পৰা যি ধৰণে ইয়াতে এই বিমান সেৱা আৰম্ভ কৰিছে সমগ্ৰ ভাৰতবৰ্ষৰ পৰাই এতিয়া আমি ইয়াত যিটো এৰাইভেল ষ্টেটাছ দেখিছোঁ তাত আমি ক'ব পাৰোঁ যে চেন্নাই বেংগালোৰ নতুন দিল্লীৰ পৰা এই বিমানসমূহ আহিব বুলি লিখা আছে আৰু তাৰোপৰি আপুনি কৈছে যে কলকাতা যি সুভাষ চন্দ্ৰ বসু ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টত যি পানী হোৱাৰ বাবে তাত ফ্লাইট বাতিল কৰা হৈছে আৰু তাৰোপৰি উত্তৰ পূৰ্বাঞ্চলৰো আইজল বা ইম্ফলৰ পৰা ফ্লাইট আহিব আজি আঠখনকৈ ফ্লাইট ইতিমধ্যে বাতিল কৰা হৈছে বাকী যিখিনি ফ্লাইট আছে সেইখিনি পূৰ্ব নিৰ্ধাৰিত সূচী অনুযায়ী অৱতৰণ কৰিব এখন ফ্লাইট এই মুহূৰ্তত অৱতৰণ কৰিছে যাত্ৰীসকল ভিতৰৰ পৰা ক্ৰমান্বয়ে বাহিৰলৈ ওলাই আছে আৰু সেইসকলৰ ভিতৰৰে এজন যাত্ৰী আমি দেখিছিলোঁ যে পি পি কিট পিন্ধি বিমানত আহিছিলে আহি ইয়াতে প্ৰপত্ৰ ফিল আপ কৰি এতিয়া বাছত উঠিছে তেখেতে আৰু এয়া যি আজিৰ পৰা প্ৰথম পৰ্যায়ৰ লকডাউনৰ আগমুহূৰ্তৰ পৰাই বিমান সেৱা বন্ধ হৈছিলে আৰু তাৰপিছতে এই প্ৰথম পৰ্যায় দ্বিতীয় পৰ্যায় তৃতীয় পৰ্যায় লকডাউনৰ পিছত এতিয়া চতুৰ্থ পৰ্যায় লকডাউন চলি আছে গতিকে এই মুহূৰ্তত আজি বিমান খুলি দিছে আৰু আজিৰ পৰাই জিলা উপায়ুক্ত বিশ্বজিৎ পেগু ডাঙৰীয়া আমাক খুব সুন্দৰভাৱে তেখেতে জনাইছে যে আজি যিধৰণে তৎপৰতাৰে এই গোটেই কামখিনি কৰিছে আৰু তাৰপিছতো অহা কাইলৈ বা এইকেইটা দিন খুব সুন্দৰভাৱে তেখেতসকলে এই কামবোৰ কৰি যাব যাতে কোনো ধৰণৰ অসুবিধা নহয় ইয়াত কামৰূপ মেট্ৰ' হওক বা হোজাই দৰং মৰিগাঁও সকলোৰে কাৰণে ইয়াত সুকীয়া সুকীয়াকৈ স্থানসমূহ ইয়াত ৰাখিছে যাতে যিসকল যাত্ৰী আহিব তেওঁলোকৰ জিলা অনুযায়ী তেওঁলোকে ইয়াতে নিজৰ প্ৰপত্ৰ ফিল আপ কৰিব পাৰিব আৰু সেই ফিল আপ কৰাৰ পিছতে ইয়াত মই বাছবোৰ এবাৰ দেখুৱাইছোঁ যে ইয়াত পৰিবহণ নিগমৰ ফালৰ পৰা বাছসমূহ বাহিৰত ৰখাই থৈছে সেই বাছবিলাকত তেওঁলোকক নিজৰ নিজৰ হোটেললৈ লৈ যাব আৰু হোটেলত লৈ যোৱাৰ পিছতে সোয়াইপ টেষ্ট কৰি সোয়াইপ টেষ্টৰ ফলাফল দিব আৰু সেই অনুযায়ী যদি কোনোবা কৰোণা পজিটিভ পোৱা হয় তেনেহ'লে তেওঁলোকক কৰোণা হস্পিটেললৈ লৈ যাব মুঠৰ ওপৰত এই যাত্ৰীসকলে তেওঁলোকে কোৱাৰেণ্টাইন হৈ থাকিব লাগিব 14 দিন আৰু সকলোৱে এক প্ৰকাৰ দীৰ্ঘদিনৰ মূৰত যিহেতু স্বগৃহলৈ উভতি আহিছে তেওঁলোকেও নিজে মানসিকভাৱে প্ৰস্তুত হৈছিলে যে তেওঁলোকে কোৱাৰেণ্টাইনত থাকিব বুলি আৰু ইয়াত চাৰিওফালৰ পৰা যাতে কোনো ধৰণৰ অসুবিধা নহয় তাৰ বাবে মই আকৌ এবাৰ কৈছোঁ যে প্ৰশাসনৰ লোকসকল তেওঁলোক ইয়াত ব্যস্ত থকা আমি দেখা পাইছোঁ আৰু এই সমান্তৰালভাৱে ইয়াতে বিমানবন্দৰত এই ধৰণৰ ব্যস্ততা যিধৰণে কৰিছে ঠিক তেনেধৰণে সাজু হৈছে ইয়াত
एक जूनर पर जी ट्रेन समूह खुल तु ये समानल व्यस्तता गति के जिला प्रशासन आरक्षी प्रशासन राज्य सरकार सकुए इते सकते जौथभव काम करे और इतन निगम फल आम रूरलर जो कामरूप द्वित गौतम दासके आदि एम डी आनंद प्रकाश तिवारी से निजे उपायुक्त डांगरिया उपस्थित आज उपायुक्त कार्यालय जथेष शीर्ष विषय जाते कोरण असुविधा ना जो दादा अपना लग विचार के लिए प्रस्तुति चलते आम उपाध्याय आए कि कब आप माने इत गवर्नमेंटर फल एस ओ पी दिया आसे एस ओ पी मते जी हकल यात्री आहिसे तेवलोके अंडरटेकिंग फिल आप करिबो आरो जिखिनि कनभय सेट करा आसे तीनटा डायरेक्शनत हेइ कनभय मते जाबो आउटसाइड डिस्ट्रिक्टर आरो सारिटा डिस्ट्रिक्टर याद हबो दरं मरिगाव मेट्रो और हजाई और इत सविशेष गाइड करें मानु आसे खाली आम ये रिक्वेस्ट करम जिस पेसेंजर आबे इत बाहर आम विषय आसे गोटे बस्तु तो बुझी लगे और कोऑपरेटिव हमें गोटेखी बस्तु सुस्थ हम तत्परता जिला प्रशासन फल आरक्षी प्रशासन फल एक दिन के आमी सदाई एटा हेल्पिंग हेरित थाकिम आर गवर्नमेंटर जितु एस ओ पी आसे हे एस ओ पी टू जाते 100% बलबत होय हेतु लेवलत आमी थाकिम आमी खाली रिक्वेस्ट करिछो पेसेंजर हकले जाते जेनेका अंडरटेकिंग आसे आर जेनेका गाइडलाइन्स आसे हे मते जाते आमाक कोऑपरेट करे क्वारेन्टाइन सेन्टार करार कारणे राजीव गांधी इंडोर स्टेडियम खनर किबा व्यवस्था करिछे बुली खुनिछो करिछे निकि बारु हेतु आपुनि जिला उपायुक्त महोदय जानी लगे बेसि भल हमारी सीट जिला उपायुक्त महोदय जानी लोक जी हेरी आज मानने बक्तव्यवस्था और बक्तव्य आज सठीक हम धन्यवाद इतिम्य शीर्ष आरक्षी विषय उपाध्याय डांगरिया तहत सुंदर भावे वर्णना कर जिला जीवन पापरी विभिन्न जिलार लोक इतना नतुन दिल्ली एन फ्लाइट अवतरण करते गति के फ्लाइट कौन डिस्ट्रिक्टर लोक आते निजर निजर डिस्ट्रिक्ट कई सही मते तक प पत्र समूह फिल आप करते बासेरे विपुल बर्मन धन्यवाद अपनी सविशेष खूब सुंदर भाव जी आम देखाले जाले गति के उपकृत हम जिस जत्रीये परवर्त समय जाए विचार गति के कथा थाकिबो प्रपत्र पूरण कर लगे जो समय जेनेधरण व्यवस्था ग्रहण करीति निर्देशना मानि चल लगे और देखने पा गई है उच्च पदस्थ विषय आज विमानबंदर उपस्थित से उपायुक्तगढ़ उपस्थित हुआ देखने पा गई है गति के ठीक तेने सको सजु और इं विमान जत्री इतिम्य और सकोख नीति निर्देशनार पाशत क्वारेन्टीनर पठिया दिया